এইটো আপোনালোকৰ দেখিছে ফৰ্টিন ফাইনেন্সৰ আণ্ডাৰত ষোল্ল সত্তৰৰ কাম আমাৰ ইয়াতে জজলিত এই জিপিৰ আণ্ডাৰত কামেপাৰা গাঁৱৰ বজাৰ গৃহ হৈছিলে ইয়াতে কাম প্ৰায় চাৰি বছৰ আগৰ পৰা ষ্টাৰ্ট কৰিছিলে এতিয়ালৈ কামটো সম্পূৰ্ণ নহ'ল এইটো ষোল্ল সত্তৰৰ কাম আছিলে ফৰ্টিন ফাইনেন্সৰ তাৰপিছত আজি এতিয়া বাইছ চন হ'ল এতিয়ালৈ কামৰ প্ৰায় টুৱেণ্টি পাৰ্চেণ্টৰ কাম হোৱা নাই গতিকে ইতিমধ্যে তেখেতলোকে ফৰ্টি পাৰ্চেণ্ট টকা উদ্ৰ কৰিছে কিন্তু আমি গম পোৱা মতে আমাৰ এইটো আৰ টি আই তথ্য আছে এতিয়া এমাউণ্ট আছিলে সাত লাখ ঊনৈছ হাজাৰ আঠশ ছিয়াশী টকা ট'টেল এমাউণ্ট এতিয়া আমি অনুৰোধ জনাইছোঁ অনতিপলমে তেখেতলোকে এই কামখিনি সম্পূৰ্ণ কৰি বজাৰ গৃহখন মুকলি কৰিব লাগে অঁ এইটো কাম কৰিছিলে বিজেপিৰ মানে প্ৰথম কথা কংগ্ৰেছত আছিলে তাৰপিছত দল বাগৰি কিনে বিজেপিত গৈছে বসন্ত গোস্বামী বুলি তেখেতে কৰি আছে কাম আমি জানিব পাৰিছোঁ তেখেতক আমি কৈছোঁ যে আৰু বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ অনতিপলমে পঞ্চায়তৰ আণ্ডাৰ যি বজাৰ গৃহ নিৰ্মাণ এই সম্পূৰ্ণ কৰিব লাগে আৰু জলজ্বলিত প্ৰায় দুৰ্নীতি গমে পায় গোটেই চাৰিও চাইত দুৰ্নীতি জলজলি পুখুৰী পাৰটোত সমস্ত দুৰ্নীতিৰে ভৰি পৰিছে আমি অনতিপলমে এই বজাৰ গৃহটো মুকলি কৰি ইয়াত থলুৱা যিখিনি ব্যৱসায়িক তেখেতলোকক এই বজাৰ গৃহসমূহ যেন সুচল কৰি দিয়ে ব্যৱসায় প্ৰতিষ্ঠান কৰিব পৰাকৈ সুচল কৰি দিয়ে অঁ আমি গুৱাহাটী পঞ্চায়তত গৈছিলোঁ তেখেতলোকে আমাক এইটো ৰিপৰ্ট দিছিলে যে এইটো ৰিপৰ্ট মতে তেখেতলোকে পইচাটো উড্ৰ কৰিছে আৰু ইয়াত স্কীমত যিবিলাক মানে ৰ'দ ব্যৱহাৰ কৰিব লাগে বা মেটেৰিয়েল ব্যৱহাৰ কৰিব লাগে এই মেটেৰিয়েলবিলাক আমি ইয়াত চাইছোঁ ইয়াত এনেকুৱাকৈ নাই যেনেকুৱা বীম হওক বা বিমৰ ৰ'দবিলাক বা পষ্টৰ ৰ'ডবিলাক সম্পূৰ্ণ বেলেগ বেলেগ আছে ইয়াত কিন্তু ইয়াতে চব একে ৰ'দে ব্যৱহাৰ কৰিছে তেখেতলোকে ইয়াত যদি টুৱেলভ এম এমৰ ৰ'দ আছে তেখেতলোকে ইয়াত টেন এম এমৰ ৰ'দ ব্যৱহাৰ কৰিছে ইয়াত বিম যদি আছে দহ ইঞ্চি বা বাৰ ইঞ্চ ষোল্ল ইঞ্চি ইয়াত তেখেতলোকে দহ ইঞ্চি ব্যৱহাৰ কৰিছে এনেকুৱা মানে কিছুমান ঠাইত বহুত ঠাইত এতিয়া মাজৰ ৱালবিলাকত আমি দেখিছোঁ যে বিমে দিয়া নাই ইয়াত যিখিনি কাম হৈছে ইয়াত একদম ন্যূনতমমানৰ একদম তাৰমানে ইয়াত ইয়াতকৈ আৰু তাৰমানে দুৰ্নীতি নাই আৰু বালি যিটো আপোনালোকে মোহাৰি দিলে সেইটো মানে একদম ভাঙি যাব যিটো চেডিমেণ্টেৰী মানে একদম থুনুকা হৈ গৈছে তাৰমানে ইয়াত এইবিলাক কোনো হোৱা নাই কাম ইয়াত পূৰ্ণকৈ ভাঙি কিনে ইয়াত নতুনকৈ বনাব লাগে আমি কৈছোঁ যে অনুৰোধ জনাইছোঁ এইটো ভাঙি নতুনকৈ বনাব লাগে নহ'লে ইয়াত অনাগত দিনত এইটোৰ ওপৰত যদি বিল্ডিং মানে ঘৰটো বনায় তেতিয়াহ'লে কেতিয়াবা এনেকুৱা হ'ব ভাঙি কিনে মানুহে মৰিব ব্যৱসায়হে মৰিব তেনেকুৱা এটা দুৰ্ঘটনা নহওক নকৰক আমি এইটো অনুৰোধ জনাইছোঁ নাই নাই এইটো এতিয়া তেখেতলোকে জানিব এইটো ঠিকাদাজনৰ বসন্ত গোস্বামী গাফিলতি নে পঞ্চায়তৰ গাফিলতি আমি বৰ্তমানৰ গ্ৰামোন্নয়ন মন্ত্ৰী পি জি হাজৰিকাদেৱক তেখেতক আমি অনুৰোধ জনাইছোঁ অনতিপলমে ইয়াত তদন্ত হ'ব লাগে তদন্ত কৰি কিনে ইয়াৰ অকল এইটো পঞ্চায়তত নহয় এটা আমি উদাহৰণেহে দিছোঁ এইটো জলজ্বলি পঞ্চায়তটো